হেল্ল' এভৰিৱান, মই প্ৰিয়ংকাই মোৰ আইডেণ্টি ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভাবিলোঁ ব্লগটো আৰম্ভ কৰোঁ। আচলতে আজি মোৰ কাৰণে এটা বিশেষ দিন। মই য'ত জব কৰি আছোঁ তাৰ পৰা আজি কিছুদিন কেইমাহমানৰ কাৰণে মই ঘৰলৈ যাব লাগিব বিশেষ কাৰণত। আৰু বেয়াও লাগি আছে যে যাব লাগিব। নিজৰ ৰুমটো এইটোৱে ইমান বছৰ থাকিলোঁ এইখন কলেজত 10-11 বছৰ, আৰু ইয়াৰ পৰা কিছুদিনৰ কাৰণে যাবলগীয়া হোৱাৰ কাৰণে বিশেষকৈ যি হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষা আহি আছে, সিহঁতৰ পৰীক্ষাৰ আগমুহূৰ্তত মই যাবলগীয়া হোৱাৰ কাৰণে বৰ বেয়া লাগি আছে। তথাপিও যাবই যিহেতু লাগিব, আৰু ভাবিলোঁ লগৰখিনিকো আজি ভিডিঅ'টোত উঠাম, আৰু সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। আপোনালোকে চাই থাকিব। মই যাব ওলালোঁ দেই ৰাইজক। তাকেতো বাইদেউক আমি কিছু সময়ৰ কাৰণে বিৰতি দিছোঁ, কেইদিনমানৰ কাৰণে। আকৌ আহিব, তাৰপিছত আমি আকৌ লগ পাম আৰু চবেই ভালকৈ থাকিবা। আপুনিও নিজৰ মনত পেলাবা। কিবা কোৱা। মেমৰ কথা কোৱা। মেমে কি কৈছে কি নাজানো। অভিজিত কোৱা, কিবা কোৱা, শুভেচ্ছা দিয়া মেমক। ভালকৈ থাকিব আৰু স্বাস্থ্য যতন ল'ব কোৱা মনত পৰিব চাগৰে। মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে গোটেইকেইটাই গোটেইকেইটা ভালকৈ, মুঠতে মই বাৰে সেইটোৱে কৈছোঁ আৰু ভালকৈ ৰিজাল্ট কৰা হেল্ল' এভৰিৱান, আজি আমি সকলোৱে আমাৰ মৰমৰ প্ৰিয়ংকা মেমলৈ অলপ মৰম যাচিব আহিছোঁ। থেংক ইউ। আমাৰ মৰমৰ প্ৰিয়ংকা মেম, আমাৰ ছেকেণ্ড ইয়েৰ গাৰ্লছ। জয় কৃষ্ণ গুৰু। ইমান মৰম হয়নে? কিন্তু মৰমে নে এতিয়া কি আছে? মৰম শ্ৰদ্ধা সকলো। কি বুলি ভাবা এতিয়া? মেমে খঙে কৰে, কিবা কৰে হয়নে? মেমে আমাক খঙো কৰে, মৰমো কৰে, চব কৰে। বাহঁতিকে পাই দিওঁ আৰু গালিও দিয়ে। গালিও দিওঁ। নপঢ়িলে বেয়া পাওঁ, আৰু পঢ়িলে ভাল পাওঁ, আৰু আশা কৰি আছোঁ ময়ে থাকি গ'ল। যা তই খাগে। কৈ দিয়া। খাব পালি হেপী। হেল্ল' এভৰিৱান, এতিয়া মই কলেজৰ পৰা ওলাই আহিলোঁ। সকলোকে বিদায় দি বেয়াও লাগিছে। লগৰ ভণ্টি বা কলিগ আছে, সিহঁতক এৰি থৈ আহোঁতে বেয়াও লাগিছে, কাৰণ আমি সদায় একেলগে থাকোঁ। আহি পালোহি, যিহেতু আজি কলেজৰ পৰা কিছুদিনৰ কাৰণে গুচি আহিলোঁ, আৰু আহি পালোহি। তথাপিও ৰাস্তাত আহি থাকোঁতে মোৰ যি কৰ্মস্থলী, যি কলিগ সহকৰ্মী, সকলোলৈ মনত পৰি আহিছে। বহুত স্মৃতি, ইমান দিন ঘৰত থাকিব লাগিব তাকেই ভাবি আহিছোঁ। যিমান যি হ'লেও একেলগে কাম কৰাৰ যিটো উৎসাহ, সেইটো মনত পৰি আহিছে বাৰে বাৰে। তথাপি যিয়ে নহওক আহিবই লাগিব যিহেতু। আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ।